নমস্কাৰ মই ৰঞ্জন মোৰ চেনেলত আপোনাক স্বাগতম জনাইছোঁ যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কমেণ্ট কৰিব লগতে যদি এতিয়াও কোনোবাই ছাবস্ক্ৰাইব কৰিবলৈ বাকী আছে প্লিজ চেনেল ছাবস্ক্ৰাইব কৰি ল'ব এয়া চাওক মই মা শাৰদা দেৱীক আঁকিবলৈ প্ৰয়াস কৰিছোঁ যদি কিবা ইয়াত ভুলভ্ৰান্তি হৈ ক্ষমা কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব আৰম্ভণিৰ পৰা তেতিয়াহে বুজি পাব এইটো আপোনাৰ গ্ৰীট পদ্ধতিত মই আঁকিবলৈ চেষ্টা কৰিছোঁ মা শাৰদা এতিয়া চাওক গ্ৰীড পেডে কেনেকৈ আঁকে আগতে মই ভিডিঅ' দিছিলোঁ আপোনালোকে চাব পাৰিব যদি মই ভিডিঅ'টো আগৰ ভিডিঅ'বিলাক চোৱা নাই বহুত দিন এনেকুৱা ধৰণৰ ভিডিঅ' দিব পাৰোঁ তাৰ বাবে বহুত দুখিত বাৰু তথাপিও মাজে চেষ্টা কৰিম যিমান বাৰু ভিডিঅ'সমূহ দিবলৈ চাই থাকক ভিডিঅ'টি শাৰদা মাহ এইয়া এইবিলাক আমাৰ আৰ্টৰ পৰীক্ষাটো আহে এই ধৰণৰ ছবি মাহাৰদা চিত্ৰ অংকন কৰিবলৈ দিয়ে লগতে বিভিন্ন ৰবীন্দ্ৰনাথ ঠাকুৰ হওক তেনেকুৱা ধৰণৰ বিভিন্ন ব্যক্তিৰ গুণিগুণী ব্যক্তিৰ ছবি অংকন কৰিবলৈ দিয়ে এইবিলাক আমি জানিব লাগে বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে এই ধৰণৰ ছবিসমূহ বেছিকৈ আঁকিব লাগে সৰ্বপল্লী ৰাধাকৃষ্ণন হওক মহাৰাধা হওক শংকৰদেৱ হওক মাধৱদেৱ এই ধৰণৰ কৃষ্ণ ৰাধা হওক এইবিলাক ভগৱান বাদ দেৱ দেৱী মহাপুৰুষ সকলোৰে ছবিবিলাক অংকন কৰিবলৈ চেষ্টা কৰিব লাগে আৰু হিউমেন ফিগাৰ ড্ৰয়িংবিলাক সদায় নিয়মিত চেষ্টা কৰিব লাগে মই আগতে কেইটামান ভিডিঅ' দিছোঁ আৰু হিউমেন ফিগাৰৰ ওপৰত তথাপিও আৰু কিছু জানিবলৈ থাকে তাতে সংক্ষেপে বুজোৱা হৈছে আৰু কেতিয়াবা নিশ্চয় বনাম হিউমেন ফিগাৰ ড্ৰয়িঙৰ ওপৰত লাইভ ড্ৰয়িং এই ধৰণৰ বা আল্পনা চিত্ৰ হওক আল্পনা চিত্ৰ ভিডিঅ' দিয়া নাই আল্পনা চিত্ৰ বা মেন্দেলা চিত্ৰ আৰু স্ক্ৰল চিত্ৰ এই ধৰণৰ মই নোট পাতি দিছোঁ বাৰু যিখিনি আগৰ ভিডিঅ'ত নোট কলা জ্ঞান আপোনালোকে চাইছে ছাত্ৰসকলে চাইছে নিশ্চয় তাতে বিভিন্ন ছবিৰ ভাগ আছে আমি জানোৱেই ছবিৰ কেনে কিমান ধৰণৰ ভাগ থাকে এয়া চাওক মই এইচ বি এনচিলেৰে আউটলাইনখিনি কৰি কিনে এতিয়া মই চেডিং কৰিম চাই থাকক ছেডিং টু বিৰ পৰা আৰম্ভ কৰি এনেকৈ টু বি ফ'ৰ বি ছিক্স বি এইট বি টেন বি এইধৰণে আমি চেষ্টা কৰিম এইটো আপোনাৰ মই বিভিন্ন ধৰণৰ পেঞ্চিল ব্যৱহাৰ কৰিছোঁ চাৰ্কল পেঞ্চিল ব্যৱহাৰ কৰিছোঁ ব্ৰাছ ট্ৰ' তাৰপিছত আপোনাৰ আৰ্টলাইন এই ধৰণৰ পেঞ্চিল ব্যৱহাৰ কৰিছোঁ আৰু বিভিন্ন আছে বাৰু তথাপি এইটো ছিম্পুলে হ'ল আৰু মই ব্ৰাছ ব্যৱহাৰ কৰিছোঁ মানে মোচাৰ কাৰণে এই আচাৰ কাষত মোৰ ব্ৰাছ আছে মানে ছবিটো যিটো চাফ চিকুণ আৰু এখন কাগজ পাৰি ল'ব লাগে আজি মোৰ লোৱা নহ'ল বাৰু কাগজখন তাতে বগা কাগজ বা এই আপোনাৰ টিছু পেপাৰ বা ৰুমাল জাতীয় বগা কাপোৰ এখন পাৰি ল'ব লাগে কাৰণ হাতখনত আজিকালি এই হাত মোজাও কিনিবলৈ পায় বজাৰত হাত মোজা আপোনালোকে পিন্ধিব পাৰিব শ্বেডিংবিলাক শ্বেডিঙৰ যিবিলাক পেঞ্চিলৰ গুৰি বা হাত নালাগে এই ধৰণে ছবি চাওক মই চেষ্টা কৰিছোঁ এয়া মই চুলিৰ পৰা আৰম্ভ কৰিছোঁ শ্বেডিং কৰিবলৈ বা হাইলাইট কৰিবলৈ গোটেইখিনি এয়া মাহাৰ দাস ছবি চাওক অতি চিম্পুল ছবি তথাপিও মই শ্বেডিঙে কৰিলোঁ বাৰু কালাৰ কৰিলে ভাল লাগিলে চাবচোন ভিডিঅ'টি শেষলৈকে চাই থাকক ছবিটো একো ধৰিছেনে জনাবচোন এই ধৰণৰ ছবিসমূহ আমি নিয়মিত চেষ্টা কৰিব লাগে কাৰণ নিয়মিত যেতিয়া আমি আঁকি থাকিম তেতিয়াহে আমাৰ চৰ্চাটো অব্যাহত থাকিবৰ লগতে আমি ভালকৈ বস্তুবিলাক বুজি পাম আৰু আঁকিবলৈ পাৰিম বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে দৈনিক এই ধৰণৰ ছবি প্ৰেক্টিচ কৰিব লাগে বা শিল্পীসকল তেওঁলোকৰ কথা নকওঁ তেওঁলোকৰ প্ৰেক্টিচটো ভালে থাকে ছাত্ৰ ছাত্ৰীয়ে বহুত ছাত্ৰ ছাত্ৰী দেখিছোঁ যে তেওঁলোকে প্ৰেক্টিচটো কম ক্লাছত যিটো প্ৰেক্টিছ কৰে ঘৰত সেইটো গৈ নকৰে আচলতে ক্লাছৰ বস্তুখিনি ঘৰতো প্ৰেক্টিচ কৰিব লাগে তেতিয়াহে মানে এই যিটো ছবি অঁকা হয় সেইটো ভালকৈ বুজি পায় চেপবিলাক ধাৰণাবিলাক মনত থাকে আৰু ভালকৈ আঁকিব পৰা হয় সেইকাৰণে গেপ দিব নালাগে মানে ক্লাছত আঁকিলে ঘৰত নাগিলে সেই ধৰণৰ নহয় যদি ভিডিঅ'তে কোনোবা অভিভাৱক আছে আছে নিশ্চয় আপোনালোকৰ ল'ৰা ছোৱালীক মই যিখিনি ক'লোঁ সেইখিনি বুজাই দিব যে হোমৱৰ্কবিলাক কৰিব লাগে লগতে ক্লাছত দিয়া ছবি হওক বা যিকোনো নোট পাতি হওক সেইবাৰ একবাৰ ৰিভাইজ কৰিব লাগে এই ছবিটো যিমানে আঁকোঁ সিমানেই আমাৰ সুন্দৰ হৈ থাকিব এটা ছবি যদি আমি এবাৰ আঁকোঁ এবাৰত অলপ ইফাল সিফাল হ'ব পাৰি দ্বিতীয়বাৰত আৰু অলপ ভাল হ'ব তৃতীয়বাৰত আৰু অলপ ভাল হ'ব সেইধৰণে আমি যিমানেই আমি তৃতীয় চতুৰ্থ পাঁচবাৰ ছয় বাৰ সাত বাৰ আঠ বাৰ ন দহ এনেকৈ আমি এশবাৰৰ যদি আঁকোঁ যিমানে আঁকি থাকোঁ সিমানে আমাৰ হাতখন ভা স্মুথ হ'ব লগতে চৰ্চাটো অব্যাহত হ'ব লগতে ছবিখন সিমানে সুন্দৰ হৈ গৈ থাকিব এই ছবিটো যদি ৰিয়েলিষ্টিকত টকা যায় আৰু সুন্দৰ হ'ব কিন্তু সময় বেছি লাগিব মোৰ এইটো ছবি আঁকোতে মোটামুটি এক ঘণ্টাৰ বেছি গৈছে কাৰণ মই গীত পদ্ধতি আঁকিছোঁ ডাইৰেক্ট অঁকা নাই গীত পদ্ধতিটো কিয় অৱলম্বন কৰিব লাগে কাৰণ গীত পদ্ধতি হৈছে এটা যো মাহ সঠিক যখমাহত আঁকিব পাৰি ছবিসমূহ যদি ডাইৰেক আঁকে লাইভ ড্ৰয়িং হওক সেই ধৰণৰ তেওঁলোকেও যিসকলে লাইভ ড্ৰয়িং আঁকে ডাইৰে আঁকে বা কোনো ধৰণৰ গীত পদ্ধতি ব্যৱহাৰ নকৰাকৈ ছবি এখন চাইছে আঁকে তেওঁলোকে আচলতে এক্সপাৰ্ট হয় ময়ো চেষ্টা কৰোঁ বাৰু কিন্তু সিমান মই তেনেকৈ নাকোঁ কাৰণ মই এই ধৰণৰ বেছি কাৰণ এই চৰ্চাটো বেছিকৈ অব্যাহত ৰাখিলে তেতিয়া সেই ডাইৰেক্ট অঁকাটোত সহজ হয় আৰু আমি সিমান বাৰু বহুত ডাঙৰ শিল্পী বা চিত্ৰকৰ নহওঁ তথাপি চেষ্টা কৰোঁ কিন্তু যিসকল বহুত ডাঙৰ ডাঙৰ শিল্পী আছে তেওঁলোকে সেইধৰণে আঁকে কিন্তু তথাপিও তাৰে মাজতে কিছুমান কেতিয়াবা পাজল লাগে কাৰণ জখমাখত অলপ ইফাল সিফাল হয় বাৰু কিন্তু চৰ্চা লাগিব নিয়মিত চৰ্চা কৰাৰ পিছতে এইধৰণে অঁকাত সুবিধা হ'ব সহজ হ'ব সেইকাৰণে প্ৰথমতে গ্ৰীত পদ্ধতিত বা লোমিচ মেথড এইধৰণে হিউমেন ফিগাৰ যিবিলাক আঁকে সেই লোমিচ মেথডত মানুহৰ মুখমণ্ডল বা মোৰ এই গোটেইখিনি আঁকিব সুন্দৰভাৱে আঁকিব পাৰি আৰু বাকী আপোনাৰ গীত পদ্ধতিত আক্সাৰটো আঁকিব পাৰি এই ধৰণৰ বিভিন্ন ফৰ্মুলা আছে বিভিন্ন যা যোনে যিয়ে যিয়ে যেনেকৈ সহজ পায় সেইধৰণে আঁকিব পাৰি এইটো আপোনাৰ গ্ৰীট পদ্ধতিত গীত পদ্ধতিও বিভিন্ন ধৰণৰ আছে এইটো মই যিটো আঁকিছোঁ এইটো আপোনাৰ প্ৰথমতে মই এখন জালি এখন বনাই লৈছোঁ জেওৰা এখনৰ দৰে তাৰ বে বেৰা বাঁহৰ এখন জেওৰা চাৰিকণীয়ে আঁকে চাৰিকণীয়া আঁকি পেলাই তাতে আৰু পুৰণ চিন এনে ক্ৰছ হেডছিং টাইপৰ মানে আমি যিটো হেডছিং কৰোঁ যে ক্ৰছ হেডছিং পুৰণ চিন পুৰণ চিন টাইপৰ সেনেকৈ কৰি লৈছোঁ তাৰমানে ছবিখনত যিমানেই আঁচ টনা হয় গীত পদ্ধতিত প্ৰথম চাৰিকণীয়া আঁকি পেলাই তাৰপিছত যেতিয়া আমি ক্ৰছ হেডছিং বা এই পুৰণ চিনৰ দৰে কৰি দিওঁ তেতিয়া আৰু অঁকাত সুবিধা হয় শ্বেপবিলাক সুন্দৰ হয় ওচৰ আকৃতি হওক বা শৰীৰৰ বডি পাৰ্টছসমূহ অংগ প্ৰত্যংগসমূহ সুন্দৰভাৱে বা গোটেইখিনি ফুট ফুটাইজবিলাক সুবিধা হয় সেইকাৰণে ৱালত আঁকিলেও সেই পদ্ধতিটো অৱলম্বন কৰিব লাগে ডাইৰে আঁকিব নালাগে কাৰণ যিমানে মই অলপতে ক'লোৱেই ভিডিঅ'টোৰ মাজত যিসকলে আঁকে এক্সপাৰ্ট তেওঁলোকৰো কেতিয়াও ভুল হয় কাৰণ এই পদ্ধতিটো অৱলম্বন কৰি আঁকিলে যক্ষ্মাটো সঠিক হয় বিশেষকৈ আৰু যক্ষ্মা সঠিক হ'লে ছবিখন চাই ভাল লাগে সুন্দৰ হয় মানে ছবিখন সঁচা হয় বাস্তৱ মানে একোৰেট হয় সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলে সকললৈ বিশেষ অনুৰোধ মোৰ পৰা যে তেওঁলোকে এই এই ধৰণে গীত পদ্ধতিত আঁকিব ছবিসমূহ আৰু হিউমেন ফিগাৰটো খুবেই জৰুৰী অঁকাটো কাৰণ বহুত ছাত্ৰ ছাত্ৰী দেখিছোঁ তেওঁলোকে